বনকৰা মহিলাৰ গাত উতলা পানী ঢলা গুপ্তাংগৰ লগতে শৰীৰৰ বিভিন্ন অংশত জলকীয়া গুৰিখনা পাঞ্চিং বেগত মৰাদি মনগলে চৰ গুৰ ঘোচা মৰা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তক এতিয়াও বিচাৰি পোৱা নাই নাজিৰা আৰক্ষীয়ে নাজিৰাৰ কোৱাৰ্টাৰতো নাই চৰাইদেউৰ কাৰ্যালয়তো নাই শুভলক্ষ্মী দত্ত কিন্তু ছাব্বিছ আগষ্টত নিৰ্যাতনৰ বলি হোৱা অনিমা প্ৰজাই এজাহাৰ দাখিল কৰাৰ সময়ত নাজিৰাৰ কোৱাৰ্টাৰতে আছিল শুভলক্ষ্মী দত্ত তেতিয়া নাজিৰা থানাৰ অ' চি ভৱেন দাসে গ্ৰেপ্তাৰ কৰাৰ সাহস নকৰিলে চৰাইদেউৰ অতিৰিক্ত আৰক্ষী অধীক্ষক শুভলক্ষ্মী দত্ত আনকি গৰম পানী ঢলাৰ পাছত অনিমা প্ৰজাৰ অৱস্থা দেখাৰ পাছতো গোচৰ ৰুজু কৰা নাছিল নাজিৰা আৰক্ষীয়ে অৱশেষত আৰক্ষী সঞ্চালক প্ৰধানৰ টুইটৰ পাছতে ৰুজু হ'ল গোচৰ কিন্তু নিলম্বন নকৰাকৈ শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে তদন্তৰ কথা কোৱা আৰক্ষী সঞ্চালক প্ৰধানৰ ভাষ্যক হাস্যকৰ আখ্যা নাজিৰাৰ বিধায়ক দেৱব্ৰত শইকীয়াৰ আদালতত দোষীক শাস্তি বিহিবলৈ হ'লে এটা নিৰপেক্ষ তদন্ত হ'ব লাগিব যিহেতু আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ উঠিছে ডি জি পিয়ে এনকোৱাৰী কৰিম বুলি কোৱাটোৱে যথেষ্ট নহয় অসম আৰক্ষীৰ ডি জি পিৰ প্ৰাথমিক দায়িত্ব আছিল এই মহিলা বিষয়াগৰাকীক নিলম্বিত কৰাৰ যাতে তেওঁ যি তদন্ত তেওঁৰ বিৰুদ্ধে হ'ব তাক কোনো প্ৰকাৰে প্ৰভাৱান্বিত কৰিব নোৱাৰে সেই কাম কৰা এতিয়ালৈকে দেখা নাই কেইবাদিনো হৈ গ'ল সেই গতিকে খুব সম্ভৱ ৰাজনৈতিক হেঁচাত আমাৰ অসমৰ ডি জি পি ডাঙৰীয়াই কাম কৰি আছে নাজিৰা আৰক্ষী অতিৰিক্ত আৰক্ষী অধীক্ষক পৰ্যায়ৰ বিষয়া শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে তদন্ত কৰিবলৈ সাহস কৰিবনে বুলিও প্ৰশ্ন দেৱব্ৰত শইকীয়াৰ চি আই ডি তদন্ত বিচাৰোঁ বা উচ্চপদস্থ আৰক্ষীৰ দ্বাৰা বিচাৰোঁ নাজিৰা আৰক্ষীৰ এগৰাকী ইঞ্চপেক্টৰ লেভেল অফিচাৰে এডিচনেল এছ পিৰ বিৰুদ্ধে কিমান নিৰপেক্ষভাৱে তদন্ত কৰিব পাৰিব ইয়াত মোৰ সন্দেহ আছে অনিমা প্ৰজাকে নহয় তলতীয়া কৰ্মচাৰী শাৰীৰিক আৰু মানসিকভাৱে বহুবাৰ নিৰ্যাতন কৰাৰ অভিযোগ আছে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এনে নিৰ্যাতনৰ বাবে 2019 চনৰ 4 মাৰ্চত অনিল পাটৰ নামৰ এজন হোমগাৰ্ডে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ সেইবাৰো আৰক্ষীৰ তদন্তৰ গাফিলতিৰ সুযোগ লৈ সাৰি গৈছিল অপৰাধীৰ দৰে আচৰণ কৰা শুভলক্ষ্মী দত্ত এইবাৰো আৰক্ষীৰ তদন্ত ফুটুকাৰ ফেন হোৱাৰ আশংকা কৰিছে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থকা অনিমা প্ৰজাৰ লগতে বহুজনে আজি সি মোক চাবলৈ আহিব লাগিছিলে সি কেলৈ নাহিলে সেইটোৱে মোৰ এটা অন্তৰত দুখ আছে সেইজনী আহিব লাগিছিলে মোক মাৰাজনী আজি মোক এনেকুৱা কষ্ট দিছে সিও এটা মহিলা ময়ো এটা মহিলা সি এটা পুলিচ অফিচাৰ হয় সি জানিব লাগে কিন্তু তাৰ মাজতে পোহৰলৈ আহিছে আন এক কাণ্ড শুভলক্ষ্মী দত্তই উতলা পানী ঢালি শৰীৰ বখলা বখল কৰা এইগৰাকী অনিমা প্ৰজাৰ নাবালক পুত্ৰক ঘৰুৱা বন কৰিবলৈ ৰাখিছে প্ৰাক্তন বিধায়ক কুশল দুৱৰী প্ৰশ্ন হয় বিজেপিৰ এগৰাকী শীৰ্ষ নেতা হোৱাৰ পাছতো কেনেকৈ নাবালক কিশোৰক বন কৰা ল'ৰা হিচাপে নিয়োগ কৰিব পাৰিছে কুশল দুৱৰীৰ দৰে নেতাই শিশু সুৰক্ষা আয়োগৰ চকুত পৰিবনে কুশল দুৱৰীৰ ঘৰত নাবালকে কাম কৰাৰ দৃশ্য নাজিৰাৰ পৰা নবুল কোঁৱৰ ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদ আৰু শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট